নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকৰ মাজত নতুন এটা ভাল খবৰ লৈ আহিছোঁ। খবৰটো হৈছে অসমৰ নিবনুৱাসকলৰ বাবে বহুত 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 ভাল খবৰ। অসমৰ ফৰেষ্ট ডিপাৰ্টমেণ্টত বহুতো পদ খালী হৈ আছে, তাৰে অনলাইন এপ্লিকেশ্যন চলি আছে। বন্ধুসকল, এডভাৰ্টাইজমেণ্টখন চোৱাৰ আগত যদি কোনোবাই মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক। কাৰণ মই যিকোনো চাকৰিৰ এডভাৰ্টাইজমেণ্ট ওলালে মই আপোনালোকৰ মাজত ভিডিঅ'টোৰ জৰিয়তে জনাই দিম। এতিয়া বলক, সময়টো নষ্ট নকৰাকৈ আমি এডভাৰ্টাইজমেণ্টখন চাই লওঁ, কি পাছ হ'লে এপ্লাই কৰিব পাৰিব আৰু কি কি ডকুমেণ্টছ লাগিব সেইটো চাই ল'ম আমি। এয়া বন্ধুসকল, এইটো হৈছে এডভাৰ্টাইজমেণ্ট। ইয়াত চোৱা আছে ৰিক্ৰুইটমেণ্ট ফৰ 144 পোষ্ট অফ ফৰেষ্টাৰ 1, 11 পোষ্ট অফ ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3, 812 পোষ্ট অফ ফৰেষ্ট গাৰ্ড, 35 পোষ্ট অফ চাৰ্ভেয়ৰ, 28 পোষ্ট অফ মাউণ্ট, 1 পোষ্ট অফ কাৰ্পেণ্টাৰ্ছ এণ্ড 50 পোষ্ট অফ ড্ৰাইভাৰ আণ্ডাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট আছাম। ইয়াত আপোনালোকে নিজে নিজে এডভাৰ্টাইজমেণ্টখন পঢ়ি চাব। ইয়াত চোৱা, আমি এপ্লাই কৰাৰ আগত কোনটো ৱেবছাইটত যাব লাগিব। ইয়াত www.slprbaassam.inত গৈ আমি এপ্লাই কৰিব পাৰিব। আৰু এপ্লিকেশ্যন 25 তাৰিখ মে মাহৰ পৰা লৈ থকা হৈছে আৰু জুন মাহৰ 25 তাৰিখলৈকে লৈ থাকিব। ইয়াত চোৱা, দ্য পোষ্ট ৱাইজ ভেকেঞ্চিছ উইথ পে স্কেল এণ্ড গ্ৰেড পে এজ এডমিচেবল আণ্ডাৰ ৰুলছ আৰ গিভেন বিলো। ইয়াত দিয়া আছে নেম অফ পোষ্ট, ইয়াত ফৰেষ্টাৰ 144 ভেকেঞ্চি আছে আৰু ইয়াত পে স্কেলবিলাক দিয়া আছে। আৰু ষ্টেনোগ্ৰাফাৰৰ ইয়াত 11টা পোষ্ট আছে আৰু ফৰেষ্ট গাৰ্ডত যথেষ্ট সংখ্যক পোষ্ট আছে। ইয়াত আটাইতকৈ বেছি পোষ্ট আছে আমাৰ ফৰেষ্ট গাৰ্ডত। ইয়াৰ পিছত আছে চাৰ্ভেয়ৰ 35 আৰু মাউণ্টত আছে 28। হা, নিজে নিজে ডাউনলোড কৰি ভালকৈ চাই ল'ব। আৰু ইয়াত কোনটো কেটেগৰীৰ কাৰণে বেছি পদ আছে ইয়াত ভালকৈ চাই ল'ব। এইটো হৈছে এডভাৰ্টাইজমেণ্ট, এনেকৈ চাই ল'ব। আৰু এছ হৈছে, ইয়াত চোৱা, এছ ফৰ ফৰেষ্টাৰ 1 এণ্ড ষ্টেনোগ্ৰাফাৰ, ইয়াত কেণ্ডিডেট শ্বুড নট বি মৰ দেন 38 ইয়াৰ্ছ এণ্ড লেছ দেন 21 ইয়াৰ্ছ অফ এজ অন 1 জানুৱাৰী 2020, কেণ্ডিডেট মাষ্ট বি বৰ্ণ অন অৰ বিফৰ 01/01/1999 এণ্ড অন অৰ আফটাৰ 01/01/1982। ইয়াত 21 বছৰ হ'ব লাগিব ফৰেষ্টাৰ 1ৰ কাৰণে। কেণ্ডিডেট 21 বছৰ, 21 বছৰৰ পৰা 38 বছৰৰ ওপৰত হ'ব নালাগিব। আৰু ইয়াত ফৰেষ্ট গাৰ্ডত চোৱা, ফৰেষ্ট গাৰ্ডত কমচে কম ইয়াত কম হ'লে 18 বছৰ লাগিব আৰু ইয়াত 38 মানে 38 বছৰৰ ওপৰত হ'লে এপ্লাই কৰিব নোৱাৰিব। ইয়াত এছ ৰিলেজেকশ্যন দিয়া আছে, আপাৰ এছ লিমিট ইজ ৰিলেজেবল এছ আণ্ডাৰ ইয়াত দিয়া আছে। হা, এছ চি এছ টি সকলৰ বাবে 5 ইয়াৰ্ছ আৰু OBC MOBCৰ কাৰণে 3 ইয়াৰ্ছ দিয়া আছে। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াত চোৱা, ফৰেষ্টাৰ 1ৰ বেচেলৰ ডিগ্ৰী মানে গ্ৰেজুৱেট হ'ব লাগিব। যিকোনো কিহৰ পৰা হ'লে হ'ব, যেনে আৰ্টছ ছায়েন্স আৰু কমাৰ্চৰ পৰা হ'লেও হ'ব। আৰু ইয়াত ষ্টেনোগ্ৰাফাৰ আছে, ইয়াতো গ্ৰেজুৱেট লাগিব। আৰু ইয়াত ফৰেষ্ট গাৰ্ডত হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে এপ্লাই কৰিব পাৰিব আৰু চাৰ্ভেয়ৰত মেট্ৰিক পাছ হ'লে কৰিব পাৰিব আৰু তাতকৈ বেছি কোৱালিফিকেশ্যন হ'লেও কৰিব পাৰিব। আৰু মাউণ্টত আছে ক্লাছ 8 পাছ হ'লে কৰিব পাৰিব আৰু কাৰ্পেণ্টাৰ দিয়া আছে, ইয়াত মেট্ৰিক পাছ হ'লে কৰিব পাৰিব আৰু ড্ৰাইভাৰত মেট্ৰিক পাছ হ'লে কৰিব পাৰিব। কিন্তু ইয়াত ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব, ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব। আৰু ইয়াত ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব, ফৰেষ্ট গাৰ্ডতো হ'ব, এইবিলাক নিজে ভালকৈ চাই ল'ব। আৰু ইয়াত কেনেকৈ এপ্লাই কৰিব লাগে ইয়াত চোৱা, হাউ টু এপ্লাইত গৈ নিজে ভালকৈ চাই ল'ব। পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব আৰু ছিগনেচাৰ লাগিব আৰু ডকুমেণ্ট কি কি ডকুমেণ্ট লাগিব ইয়াত দিয়া থাকিব, ভালকৈ চাই ল'ব। তলত আহি এনেকৈ ইয়াত দুটা ফেজত টেষ্ট হ'ব, ফাৰ্ষ্ট ফেজ টেষ্ট ইয়াত ফিজিকেল টেষ্ট হ'ব আৰু ছেকেণ্ড ফেজ টেষ্টত ৰিটেন টেষ্ট হ'ব।
এনেকৈ তল পিনে চাই ল'ব। ইয়াত আৰু এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ মাৰ্ক দিয়া হ'ব, 30 মাৰ্ক থাকিব এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজৰ কাৰণে। ইয়াত মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন যাৰ যাৰ এম চি আৰ ডিপ্ল'মা থাকে তেওঁলোকে 10 মাৰ্কছ পাব এক্সট্ৰাকৈ, আৰু বেচেলৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন থাকিলে বি চি এ থাকিলে 7 মাৰ্কছ পাব, আৰু 2 ইয়াৰ্ছ ডিপ্ল'মা থাকিলে 6 মাৰ্কছ পাব, আৰু 1 ইয়াৰ্ছ ডিপ্ল'মা যদি থাকে 4 মাৰ্কছ দিয়া হ'ব এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজৰ কাৰণে। আৰু ইয়াত 6 মানৰ চাৰ্টিফিকেট থাকিলে 2 মাৰ্কছ দিয়া হ'ব। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াত দিয়া আছে, মাৰ্কছ উইল বি এভালুৱেট বেছড অন ৰিজাল্ট অফ গ্ৰেজুৱেশ্যন, দ্য পোষ্ট অফ উইচ এচেঞ্চিয়েল এডুকেশ্যন কোৱালিফিকেশ্যন ইজ গ্ৰেজুৱেশ্যন হায়াৰ ছেকেণ্ডাৰী, দ্য পোষ্ট ফৰ উইচ এচেঞ্চিয়েল এডুকেশ্যন কোৱালিফিকেশ্যন ইজ এইচ এছ এছ এল চি অৰ মেট্ৰিকুলেশ্যন এক্সামিনেশ্যন, দ্য পোষ্ট ফৰ উইচ এচেঞ্চিয়েল এডুকেশ্যন কোৱালিফিকেশ্যন ইজ এইচ এছ এল চি এছ আণ্ডাৰ। যদি 45-59% হয় তেনেহ'লে 2 মাৰ্কছ এক্সট্ৰা দিয়া হ'ব, আৰু 60-74.99 হ'লে 3 মাৰ্কছ দিয়া হ'ব, আৰু 75ৰ ওপৰত হ'লে বা 75 হ'লে 5 মাৰ্কছ দিয়া হ'ব এইটো এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ। আৰু যদি কাৰোবাৰ এন চি চি চাৰ্টিফিকেট থাকে তেওঁলোকৰ বাৰে তেওঁলোকৰ কাৰণেও ইয়াত এক্সট্ৰা মাৰ্ক দিয়া থাকিব, এনেকৈ চাই ল'ব। ইয়াৰ পিছত কেনেকৈ এপ্লাই কৰিব লাগে মই নেক্সট ভিডিঅ'টোত ভালকৈ দেখুৱাই দিম। আজিলৈ ইমানেই বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ বন্ধুসকল।